हेलो दोस्तों এতিয়া মই ফাইনালি আহি পাইছোঁ কালাপাহাৰ শুভম গাৰ্ডেন। এতিয়া মই আহি পাইছোঁ শুভম গাৰ্ডেন। ইয়াত এজন বন্ধু লগ ধৰিম। বঢ়িয়া বঢ়িয়া। এতিয়া মই আপোনালোকক ভিতৰৰ অংশখিনি দেখুৱাম, তো ভিডিঅ'টো চাই থাকক। হেল্ল' দোস্ত, ইয়াত আমাৰ ভোগালীৰ উৎসৱৰ কাৰণে কুকিং কম্পিটিশ্যন আৰম্ভ কৰিছে, তো ভিডিঅ'টো চাই থাকক। আমাৰ জাতীয় উৎসৱ হৈছে বিহু। এই বিহু হৈছে তিনিটা: কাতি বিহু, মাঘ বিহু আৰু বহাগ বিহু। কাতি বিহু কঙালী, মাঘ বিহু ভোগালী আৰু বহাগ বিহু হৈছে ৰঙালী। মাঘৰ বিহুত ভোজ ভাত খোৱাৰ কাৰণে এই বিহুক ভোগালী বিহু বুলি জনা যায়। তো ভিডিঅ'টো স্কিপ নকৰি চাই থাকক। থেংক ইউ ছ' মাছ। তো বলক, কুকিং কম্পিটিশ্যনৰ কাৰণে বাইদেউসকলে কি কি ৰেডি কৰি আনিছে এইবাৰ চাই লওঁ। দোস্ত, বাইদেউসকলে আহি গৈছে, চাওঁ কুকিং কম্পিটিশ্যনৰ কাৰণে কি কি আনিছে এইবাৰ চাই লওঁ। ৱাচিং টু মাই ইউটিউব চেনেল।
এতিয়া আমাৰ বাইদেৱে কম্পিটিশ্যনৰ বস্তুখিনি টেষ্ট কৰি আছে। টেষ্ট কৰাৰ পিছত লগে লগে নাম্বাৰ মাৰ্কিং কৰি আছে। তো আপোনালোকে ভিডিঅ'টো চাই থাকক। অলপ পিছতে আমাৰ ভোগালীৰ উৎসৱৰ মেলাত কম্পিটিশ্যনত ঘোষণা কৰা হ'ব ফাৰ্ষ্ট, ছেকেণ্ড আৰু থাৰ্ড